হেৰা শুনিছানে? এইজনী ক'লৈনো গ'ল জানো? ৱা, তাইক ক'লো বোলো কাপোৰকেইটা ধুব লাগিব, সোনকালে আহিবি। অ' তাই ঘৰত থকাটো বাদেই। ৱা, ক'ত ঘৰত থাকিব? হয়নে? হেৰা শুনিছানে? এইজনী ক'লৈনো গ'ল জানো? ৱা, তাইক ক'লো বোলো কাপোৰকেইটা ধুব লাগিব, সোনকালে আহিবি। অ' তাই ঘৰত থকাটো বাদেই। ৱা, ক'ত ঘৰত থাকিব তাই? নদীত চাগে পিলিঙা ডেকাৰ লগত গা ঘেলাবলৈ গ'ল। আহক আজি, এই আহক আজি, এই মই হেৰি ইমানকে চিঞৰিবলৈ কিহে পালেনো? আহিলা মোক নেদেখি কিবা এৱা চৰিল নেকি? হয়নে? আহিলা মোৰ গোসাঁনী? আহিলোঁ। ক'লৈ গৈছিলো? ঐ ঐ, তোক মই কি কৈছিলো? হা, তোক মই কি কৈছিলো? এনেকে নহ'ব, বুজিছ? এনেকে নহ'ব। এই বাপেৰক তই চিনি পোৱা নাই? হা, বাপেৰক চিনি পোৱা নাই? কিনো সদায় সদায় কথাই কথাই মাৰকৰ বাপেৰকৰ কৈ থাকে। হেৰি হা, আগতে মোৰ কথাটো শুনকচোন। কি কথা শুনিব লাগে? তই মোক অকৰা পাইছ? হা, তই মোক অকৰা পাইছ নে? কিন্তু যোৱাৰ আগতে ক'ব লাগিব মোৰ দুখ কি। দেহি, তাইক দুখ কি? হা, তাইক দুখ কি? কথা ক'বলৈ আহিছ? একুৰি ল'ৰা ছোৱালী মা ফলিহি, তাৰপিছতহে পিলিঙা ডেকাৰ লগত গা ঘেলাই ঘূৰি ফুৰিবি, তাৰপিছত কবি মোৰ দুখ কি? এতিয়াই যা, এতিয়াই যা। ৰবচোন ৰব, ৰব, মতাকেই মাজত কাৰণো কাজিয়া নালাগে। সেইবুলি সেইবুলি ওচৰ চুবুৰীয়া শুনাব নালাগে। মোৰ যদি কিবা দুখ হৈছে মোক ক্ষমা কৰিব। নহ'ব, নহ'ব, তাইক ক্ষমা কৰিব লাগে। তাই মোক ৰজা ৰামচন্দ্ৰ পাইছ না, ক্ষমা কৰি দিবলৈ। তাই মোক ৰজা ৰামচন্দ্ৰ পাইছ। এতিয়াই যা, এতিয়াই যা, এতিয়াই যা। ইমান শুনাৰ পাছত এইখন ঘৰত আৰু মই এখন দেখো নাথাকো, গিৰি এৰিব পাৰিম এইটো খাটাং। কিন্তু কিন্তু আটকোপা ল'ৰা ছোৱালীক কি গতি হ'ব তাকে ভাবিছো। হ'ব হ'ব, ৰাও চিজাৰিব নালাগে, তই যা, যা বুলি কৈছো নহয়, যা যা। এই পকিলি, পকিলি ঐ, বেৰৰ পাকেদি চাই থাকিব নালাগে। মোৰ ল'ৰা ছোৱালীকেইটা চাবি মই আঁকিলো। মই তোক ঘূৰাই আনিবলৈ নাযাওঁ। তই মোক ৰজা ৰামচন্দ্ৰ পাইছ ন, বেলেগে হৰণ কৰা তিৰোতা ঘূৰাই আনিবলৈ আ। ঐ এজনী দেখোন সঁচাকৈয়ে গ'ল, চে বৰ কথাটো হ'ল পাই, কি কৰা যায় এতিয়া? এ যি হ'ল হ'ল আৰু, বাকী থকা কাপোৰকেইটাকে ধুই অনাই ভাল হ'ব। কি
অযোগ্য অপযোগ করেছে। সীতার চরিত্রত এই মই কি শুনেছো?